My dear students, ANSS Academy YouTube channel or aneta notun video le hokolo ke antori bhabe shagotom janaisu. Esebor torobor por ekta bikhek dhoronor message aise. Moi agor video dot koisilo je seba spoken English appot class 9 or jetu central test 1 choli ase tar last date to jodi extension kore mane last date to jodi borai diye moi video joge apnalokok jonam. To last date to esep orthat agor jetu seba asile seba to etia nai aru hetu seba aru esek আসাম হায়ার সেকেন্ডারি এডুকেশন কাউন্সিল মিলি এটা বোর্ড করা হয়েছে এটা হল এসএফ এসএফ ডিভিশন ওয়ানের পর এই মেসেজটা আহিছে আর এই মেসেজত কি লিখা আছে মই এই কথাখিনি এতে আপোনালোকৰ লগত শেয়ার কৰিবলৈ চেষ্টা কৰিম এতে আছে টু অল দা হেড অফ দা ইনস্টিটিউশনস দা লাস্ট ডেট অফ অ্যাপিয়ারিং ইন দা স্পোকেন ইংলিশ সেন্ট্রাল টেস্ট ওয়ান অফ ক্লাস নাইন ইজ এক্সটেন্ডেড টিল 31st October 2024 মানে সেবা স্পোকেন ইংলিশ এপত সেন্ট্রাল টেস্ট ওয়ান নামৰ যিটো ক্লাস নাইনৰ পৰীক্ষা চলি আছে সেই পৰীক্ষাটো 31 অক্টোবৰলৈকে বঢ়াই দিয়া হৈছে তাৰপিছত কোৱা হৈছে অল দ্য ষ্টুডেণ্ট অফ ক্লাছ নাইন হু আৰ ইট টু এপিয়াৰ দ্য টেষ্ট আৰ ৰিকুৱেষ্টেড টু টেক ইট বাই 31st অক্টোবৰ 2024 যিবোৰ ছাত্ৰ বা ছাত্ৰীয়ে এতিয়ালৈকে এই পৰীক্ষাত এপিয়াৰ হোৱা নাই সেইবোৰ ছাত্ৰ ছাত্ৰী 31 অক্টোবৰৰ ভিতৰত বা 31 অক্টোবৰ বা তাৰ আগত পৰীক্ষাটো দিব লাগিব বুলি কোৱা হৈছে আৰু এই মেছেজটো আহিছে ৰিগাৰ্ডছ এছ এফ ডিভিজন ওৱান আৰ্টছ ৱেল সেৱা মানে এছ এফ ডিভিজন ওৱানৰ পৰা মেছেজটো আহিছে যিটো আগত সেৱা হিচাপে পৰিচিত আছিলে চ' আজি ভিডিঅ'টো এইখিনি আছিলে ভিডিঅ'টো যদি ইনফৰ্মেটিভ বুলি ভাবিছে তেতিয়াহ'লে মোৰ চেনেলত ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত বেছি বেছিকৈ শ্বেয়াৰ কৰিব যাতে যিবিলাকে পৰীক্ষা দিব পৰা নাই সিহঁতেও পৰীক্ষাটো দিব পাৰে আৰু যদিহে মোৰ চেনেলত নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাকজাত থকা বেল আইকনটো প্ৰেছ কৰি থ'বলৈ নাপাহৰিব থেংক ইউ